এইটো অসম মেঘালয়ৰ সীমা সমস্যা নহয়। বনাঞ্চলত কিছু লোকে এখন ট্ৰাকত কিছু কাঠ কাটি লৈ গৈছিলে, তাক ফৰেষ্টাৰ এজনে, আমাৰ যিটো ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ আছিল, তেওঁলোকে গাড়ীখন ৰখাইছিলে, গুলিয়ালে, তিনিজন মানুহক গ্ৰেপ্তাৰ কৰি লৈ আহিলে। তাতে ওচৰত থকা গাঁওখন ক্ষুণ্ণ হৈ পৰিলে আৰু আমাৰ পুলিচে যেতিয়া গাড়ীখন আনিব গ'ল, তেতিয়া পুলিচ আৰু গাঁৱৰ ৰাইজৰ মাজত এটা সংঘৰ্ষৰ সৃষ্টি হয়। মই ভাবোঁ যে পুলিচে যিমান ফায়াৰিং কৰিছে, ইমান ফায়াৰিং কৰাৰ প্ৰয়োজন নাছিল, অলপ আনপ্ৰভুক ফায়াৰিং যেন মোৰ লাগে, যে অকণমান পুলিচে কণ্ট্ৰল হৈ চলিব পাৰিলেহেঁতেন, কাৰণ পাঁচজন মানুহৰ জীৱন নাশ হোৱাটো সকলোৰে বাবে দুখৰ বিষয়। ইতিমধ্যে আমি ন্যায়িক তদন্ত দিছোঁ। এই গোটেই ঘটনাটোৰ ইনভেষ্টিগেশ্যন CBI বা NIA কৰাৰ বাবেও আমি অনুৰোধ কৰিছোঁ। পুলিচ বিষয়াসকলক নিলম্বিত কৰা হৈছে, SPক স্থানান্তৰ কৰা হৈছে, আৰু মই ভাবোঁ যে অসম চৰকাৰে অত্যন্ত চিনচিয়াৰলি যিমানখিনি কৰিব পাৰোঁ আমি কৰাৰ বাবে চেষ্টা কৰিছোঁ। মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ লগত মোৰ যোৱাকালিৰ পৰা 3-4 বাৰ কথা হৈ আছে। তেওঁ কিন্তু অকণমান অসমৰ সেইটোক লৈ পেলাই তেনেকুৱা চব তেনেকুৱা যেতিয়া তেখেতসকলে CBI বিচৰাৰ আগতেই মই CBIক দিব কৈছোঁ, যে কথা যেতিয়া কোনোবা নিজৰ মানুহ পুলিচৰ গুলিত মৃত্যু হয়, দুখটো হ'বই, খং উঠিব, ক্ষোভো হ'ব, কিন্তু ঘটনাটো আমি ইয়াতে সন্মানৰ যুঁজ হিচাপে লোৱা নাই। আমি কৈছোঁ যে যদি অসমৰ আৰক্ষীৰো ভুল আছে, তেনে তদন্তৰ আওতাত তেওঁলোকো আহিব। ইয়াৰ লগতো সীমাৰ কোনো সম্পৰ্ক নাছিল। এইটো ভুলতে অসম মেঘালয় সীমা সমস্যা বুলি ওলাই আছে। এইটো ইট ৱাজ এ ক্লেছ বিটুইন দ্য লোকেল পিপল এণ্ড দ্য ফৰেষ্ট পিপল।